Hello, guys. Kene ase? Ya dishat apuluke dekhise Sushanto aru ki pare Superman. Oh, sorry. Dippoman. Mane Superman or dishat Dippoman. Ya bortoman ami Sushanto ghor asu aru ami Singri loi jam aji eta trip. Aji trip Singri loi joar agote ami Sushanto ghor napam aru ghor napam na napame I Nogao le jabo. Otike last bar ami dekhise Sushanto aru ghor ki ba kuba aji etu. বেয়া লাগিছে এতিয়া উপায় নাই মই যাবই লাগিব নগাঁও সেইকাৰণে নেক্সট ট্ৰিপত আপোনাক আকৌ একম্পেনি কৰিম কিন্তু বহুত ভাল লাগিছে তেনেকৈ আপোনালোকেও সঞ্জয়দাৰ ভিডিঅ'বোৰ লাইক কৰি যাব ছাবস্ক্ৰাইব কৰি যাব আৰু দুঃখিত যে মই আজি যাব নোৱাৰিম তথাপিও নেক্সট টাইম মই থাকিম অ'কে বাই বাই এভৰিওৱান থেংক ইউ ইতিমধ্যে আমি সুশান্তক বিদায় দিলোঁ নগাঁৱলৈ কাষৰে অবিনাশ পৰঠা খাই আছে ঠিক আছে আৰু ইয়াৰ আৰু ইয়াৰ পিছতে আমি ইয়াত কিছু অলপ সময় ভোজন কৰি ইয়াৰ পিছতে আমি ওলাম আৰু বৰ্তমান আমি চাহ তাহ খাই বৰ্তমান ৰেডি হ'লোঁ সিংগৰি কাৰণে যাত্ৰালৈ ইয়াত দীপ্যমান আমাৰ ড্ৰাইভিং আমাৰ চালক ড্ৰাইভিং আৰু ইফালে আছে অবিনাশ কালি যিহেতু আমাৰ প্ৰজেক্টৰ আমি সৰু প্ৰজেক্ট এটা কৰিছিলোঁ আজি প্ৰজেক্টৰ কাৰণে নহয় ঠিক আজি এটা আমি যাতে যাত্ৰা কৰিম সিংগৰি মন্দিৰৰ বিষয়ে সিংগৰি মন্দিৰত আমি যাম আমি আচলতে তাতে চাবলৈকে যাম কিন্তু আজি আপোনালোকক আমি অকলে নাযাওঁ আপোনালোককো লগত লৈ যাম কাৰণ ভিডিঅ'টোৰ জৰিয়তে আমি যিহেতু যামেই আৰু এইটো বহুত এটা চাবলগীয়া জেগা সিংগৰি মন্দিৰৰ বিষয়ে গোটেইখিনি নকওঁ আপোনালোকক এটা এটাকৈ মই দেখাই যাম এইটো মাত্ৰ এটা ষ্টেপহে আৰু ঢেৰ আছে কিন্তু সেই ট্ৰেইলাৰটো দিছোঁহে এয়া আমি সিংগৰি মন্দিৰৰ প্ৰৱেশ দুৱাৰৰ ফালে একদম মানে ৰাস্তা সিংগৰিলৈ আমি যেতিয়া যাওঁ গুপ্তেশ্বৰ দেৱালয় সিংগৰি দেখিছে আৰু ইয়াৰ পৰা আমি আৰম্ভ কৰিম যাত্ৰা মানে মেইন যিটো ৰাস্তা সেই ৰাস্তাটো আমি পাইছোঁ আৰু এই ৰাস্তাটোত বৰ্তমান নতুনকৈ কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে এইফালে এইফালে আপোনালোকে দেখিব মই এইফালে দেখাই আছোঁ আৰু এইফালে আৰু এইফালে আছে চাহ বাগিচা আৰু চিধা যিখিনি কনষ্ট্ৰাকশ্যনৰ ৰাস্তা চলি কনষ্ট্ৰাকশ্যনৰ কামবিলাক চলি আছে আৰু চলি থকাৰ কাৰণে বৰ্তমান ৰাস্তা ৰাস্তাটো ইমান ঠিক নহয় বৰ্তমান সময়ত আৰু সেই ঠিকে এয়া চাওক ৰাস্তাই এনেদৰে যাব লগা হৈছে না আগৰ ৰাস্তাটো বেলেগ আছিলে এইফালে ব্ৰিজ এই জেগাখিনি আগৰ পুৰা বাগিচাৰে ভৰ্তি আছিল এতিয়া খালী ঠাই হৈ গ'ল এইফালে বাগিচাখন আছেই আৰু এয়া ৰাস্তাটো জানেই দেখিছেই আমি গৈ আছোঁ আগুৱাই ৰাস্তাটো আপোনালোকে এতিয়া চাই লওক পিছত এনেকুৱা ৰাস্তা আপোনালোকে নেদেখিবও পাৰে নেদেখিবও পাৰে বুলি এইটো কাৰণে কৈছোঁ ইয়াৰ এই ৰাস্তাটোৰ আশে পাশে যিবোৰ গছ দেখিছে সেই গছবোৰ হয়তো নাথাকিবও পাৰে কাৰণ ইহঁতো হয়তো কাটা যাব পিছলৈ সিংগৰি পাবলৈ দুখন ব্ৰিজ ক্ৰছ কৰিব লাগে ইতিমধ্যে আমাৰ প্ৰথম ব্ৰিজখন আমি ক্ৰছ কৰিলোঁ আৰু ইয়াৰ এইটো ৰাস্তাৰ আশে পাশে চাওক ছাইডত যিবোৰ খালি দেখিছে সেই আগতে গছ আছিল এতিয়া বৰ্তমান নাই খালি এয়া আমি এতিয়া এঘৰ ছেকেণ্ড ব্ৰিজ এইখন ছেকেণ্ড ব্ৰিজ আমি পাইছোঁ এইখনো এতিয়া আমি ক্ৰছ কৰিম সিংগৰি পাবলৈ আচলতে আমি আৰু এখন দলং পাৰ হ'ব লাগিব মই দুখন ব্ৰিজ বুলি এইকাৰণে ক'লোঁ যে আমি অহা যিটো ৰাস্তা সেই ৰাস্তাটোত আহিলে চিধা চিধি দুখন ব্ৰিজ ক্ৰছ কৰিব লাগে তিনি নম্বৰ ব্ৰিজখন ক্ৰছ কৰোঁতে এই চিধা চিধি ৰাস্তাটোত নাই লেফ্ট ছাইডে টাৰ্ণ ল'ব লাগে সিংগৰিলৈ আগতেও আহিছিলোঁ বহুতবাৰ মই আহি থাকোঁ মোৰ কাষৰ এৰিয়া হয় কিন্তু আজিকালি আহোঁতে এই ৰাস্তাবিলাক যেতিয়া নতুনকৈ বনাইছে কাষে কাষে বহুত গছ কটা হৈছে যিবোৰৰ কাৰণে মানে গছবোৰ নাথাকিলে কিবা ভাল নালাগে আচলতে কেছটো এনেকুৱা হ'ব লাগে মই ছুইডেন বা ইউৰোপৰ ফালে যিটো হয় গছবিলাক উঠাই লৈ লৈ যায় ট্ৰেংকুলাইজাৰ নে কি বুলি কয় সেইটো কি বুলি কয় ৱৰ্ডটো মানে গছ উঘালি লৈ যায় ডাঙৰ ডাঙৰ গছ উঘালি লৈ যায় আৰু বেলেগ জেগাত পুতি দিয়ে জন্তু মাৰা ট্ৰেংকুলাইজাৰ জন্তু মাৰে উঠোৱা চিষ্টেমটো বেলেগ আছিল মই ৱৰ্ডটো অহা নাই এতিয়া গুগল চাৰ্চ কৰি জনাম বাৰু পিছত জনাম এতিয়া কথাটো হ'ল সেইটোৱে এনেকৈ যদি আমাৰ ইয়াতো এইটো ছিষ্টেম থাকিলে হয় তেতিয়া হয়তো বহুত গছ বাচি গ'লহেঁতেন এইখিনিতে ভিডিঅ'টোৰ বাহিৰলৈ ওলাই আহিব লগা হৈছে মই ৱৰ্ডটোৰ বিষয়ে ক'বৰ কাৰণে মেইন ৱৰ্ডটো আছিল ট্ৰেন্সলোকেট বা ট্ৰেন্সলোকেশ্যন মানে অসমীয়াৰ অৰ্থটো হ'ল স্থানান্তৰিত কৰা মানে এডাল গছ আন এটা ঠাইলৈ উঘালি পেলাই নি বেলেগ জেগাত ফুটা সেইটো মানে ট্ৰেন্সলোকেশ্যন বুলি কয় স্থানান্তৰিত কৰা
প্ৰপাৰ অসমীয়া শব্দটো স্থানান্তৰিত কৰা আৰু ট্ৰেভেলাৰ আৰু ট্ৰেন্সপকেট এইকেইটা শব্দ একে একেটো তাতে মানে কনফিউজনটো হৈ গৈছিলে। এতিয়া চাওক ৰাস্তাবিলাকো মাজে মাজে কিমান হেৰি হৈ গৈছে, এই দৃশ্যটো মই আপোনালোকক শ্ল'লি দেখাইছোঁ, মানে শ্ল' মোশ্যনত দেখাইছোঁ। শ্ল' মোশ্যনত এইকাৰণে দেখাইছোঁ, এই গছৰ মাজে মাজে দেখিছে নহয় বগা বগা দাগ, আৰু দাগত কিছুমান নম্বৰ লিখা আছে, আপোনালোকে ভালদৰে মন কৰিলে দেখিব। এই যে গছৰ মাজে মাজে লিখা আছে নম্বৰবিলাক, মানে এওঁলোকৰো নম্বৰ আহিব, মানে এওঁলোকৰো এই গছবিলাকো মানে এটা সময়ত কাটা যাব আৰু বেছিদিন নাই। এতিয়া আমি পাই গ'লোঁ সিঙৰিৰ গুপ্তেশ্বৰ দেৱালয়। আমি অহা চিধা চিধি ৰাস্তাটোৰ লেফ্ট চাইডেই এই তোৰণখনৰ লগতে লেফ্ট চাইডৰ ৰাস্তাটো আছে। এই ৰাস্তাৰে আমি 3 নম্বৰ দলংখন পাম সিঙৰিৰ। এতিয়া চিধা আমি 3 নম্বৰ দলংখনৰ ওচৰলৈ যাম। এই 3 নম্বৰ দলংখন পোৱাৰ আগে আগে ৰাস্তাটোৰ চাইডে চাইডে গছবিলাক দেখি মোৰ এটা ভাল লাগি আছে। ভাল এইটো কাৰণে লাগিছে যে গছবিলাকত দেখোন দাগ দিয়া নাই, সেইটোৱে ভাল লাগিছে, কাৰণ এই গছবোৰ বাচি গ'ল। দলংখন আমি পাৰ হৈ আগত এটা শিল পাম আৰু সেই শিলটোত এটা ধুনীয়া ভিউ পইণ্ট আছে, আৰু সেই ভিউ পইণ্টটোৰ কাষতে পাহাৰ, গছ আৰু চাৰিওফালে মানে গ্ৰীণ পৰিৱেশটো চালে একদম মনোমোহা পৰিৱেশ বুলি যে কয়, সেই তেনেকুৱা এটা পৰিৱেশ সেই ঠাইটোত মানে পায়। এইটো শিলটো পালোহি। আমি অলপ ভিউ পইণ্টত দেখিছোঁ সিঙৰি। আচলতে ভিউ পইণ্ট অফিচিয়েল ভিউ পইণ্ট নহয়, আমি বনাই লৈছোঁ এটা ভিউ পইণ্ট। আচলতে এইটো ভিউ পইণ্ট হ'ব লাগে ন অবিনাশ? আৰু এইখিনি এটা বঢ়িয়া চিনেৰি আছে। এইটো তললৈ নামি আহিছিলোঁ আমি। এই ইহঁতৰ দেখোন বহুত দূৰত আছে, মই বেছি ফাষ্ট খোজ কাঢ়িলোঁ নে ইহঁতে শ্ল'। আমি অকণ জংঘলৰ ফালে তললৈ আহিছোঁ, এয়া জেগাকেইটা চাই আছোঁহি, আৰু আপোনাক সেই আগফালৰ জেগা অলপো দেখাব। এয়া চাওক চালে চকুৰুৱা, ছুইজাৰলেণ্ড কাশ্মীৰতকৈ আমাৰ অসমৰ নেচাৰেল বিউটি কোনো মানে কম নহয়। চাৰিওফালে কেৱল সেউজ সেউজ সেউজ। সেইখন পাহাৰ আৰু এইফালে এয়া বাইদেউ দুগৰাকীয়ে কামত লাগি আছে, সেইফালে এখন পাহাৰ। কোৱা হয় নহয় দূৰে দূৰে পাহাৰ দেখা থাকে, কোনো শুৱনি ওচৰ পালে একো নাই, কিন্তু এইখন পাহাৰ যদি ওচৰলৈ যায় নহয় তাতো শুৱনি। কিছু সময় প্ৰকৃতিৰ মাজত কটাই আমি মন্দিৰৰ ওচৰ পালোহি। গুপ্তেশ্বৰ মন্দিৰৰ সোমাই যোৱাৰ আগে আগে, মেইন গেট পোৱাৰ আগে আগে দৃশ্যটো আপোনালোকক দেখুৱাইছোঁ। আৰু এইফালে কাষৰ দোকানবোৰ পূজাৰ দিয়া এইবোৰ দোকান আছে। এইফালে চাওক, এই জুম কৰি দেখাইছোঁ, এই মন্দিৰটো গণেশ মন্দিৰ, ইয়াত পূজা দিয়ে মানুহে ভিতৰলৈ সোমাই। আৰু এয়াই হ'ল শ্ৰী শ্ৰী গুপ্তেশ্বৰ মন্দিৰ। এতিয়া আমি ভিতৰলৈ প্ৰৱেশ কৰিম। আজি অৱশ্যে আমি ইয়ালৈ পূজা অৰ্চনাৰ কাৰণে অহা নাই, এটা প্লেচ হিচাপে আমি চাবলৈ আহিছোঁ, আৰু সেই প্লেচটো আপোনালোককো দেখাবলৈ বিচাৰিম আজি। সিহঁতে ৰৈ গ'ল যে, আহিছে। হৃদয়ের পালন করে মাঝে এই যে গুপ্তেশ্বৰ মন্দিৰটো আপোনালোকক মই দেখুৱালোঁ, এই মন্দিৰটোৰ বিষয়েও বিৰাট এটা ধুনীয়া এটা ইণ্টাৰেষ্টিং ফেক্ট আছে, যিটো ফেক্ট মই এইটো ব্লগ চেনেল যিহেতু, এই ব্লগ চেনেলত মই ক'ব বিচৰা নাই, বহুত দীঘলীয়া হ'ব। মোৰ অন্য এটা চেনেলো আছে, আপোনালোকে জানে চাগে, সঞ্জয় বৰুৱা বুলি, সেই চেনেলটোত এই মন্দিৰটোৰ বিষয়ে যিটো ফেক্ট, সেই ফেক্টখিনি মই আপোনালোকক জনাম আহিব লগা ভিডিঅ'ত, তাহলে চাই থাকিব। আৰু মন্দিৰবিলাকত এইটো চাওক, পাৰ আৰু ছাগলী একেলগে খাদ্য গ্ৰহণ কৰি থকা অৱস্থাত, আৰু পাৰ আচলতে কামাখ্যা মন্দিৰত বহুত থাকে সিঙৰিতকৈ, যেতিয়া মই দেখিছিলোঁ পাৰ চৰাই, ইয়াতো ইমান অলপ কম আছে বাৰু। এইটো এটা নতুনকৈ সজা বিবাহ বাহৰ হ'ব সিঙৰি মন্দিৰৰ। সিঙৰি মন্দিৰত বিয়া চিয়া পাতিলে প্ৰায় ইয়ালৈ আহে সিঙৰি মন্দিৰলৈ, আৰু বিয়াও হয় ইয়াত, তাৰ কাৰণে এইটো ইয়াৰ পৰা ওলাই এতিয়া আপোনালোকক লৈ যাম আমি সিঙৰিৰ পিকনিক প্লেচলৈ। এয়া চাওক, সিঙৰি পিকনিক প্লেচৰ প্ৰৱেশ দুৱাৰ, এয়া পুৰা গ্ৰীণ জেগা এটা পিকনিক স্পটৰ মাজত।
বৰ্তমান আমি নদীৰ মাজত গোটেই নদীৰ মাজত নহয় নদীৰ কাষত এতিয়া যিটো আপোনালোকক এৰিয়া দেখাইছোঁ এই এৰিয়াটো গোটেই মানে এইখিনি বগৰী গছে বাপৰে ইমানবোৰ বগৰী গছ প্ৰথমবাৰ আমি দেখিছোঁ একেলগে সেই ৰাস্তাটো মানে চালে আপোনালোকে চাওকচোন আশে পাশে দুয়োকাষে চাৰিওকাষে চবফালে বগৰীয়ে বগৰী কেৱল বগৰী গছ সেয়া চাওক কিমানবোৰ বগৰী একদম জোপা জোপাকে কিমানবোৰ বগৰী আছে আৰু এই বগৰী মাজতো মই সোমাই গৈছোঁ বগৰী গছৰ ভিতৰত একেবাৰে পৰা বগৰীয়ে বগৰী চাৰিওফালে আমাৰ যাত্ৰা এতিয়া শেষ পাৰ্টটোলৈ গৈ আছোঁ বিশ্বকৰ্মা মন্দিৰ চাবলৈ গৈ আছোঁ এইখন দেখিছে আৰু এইফালে আছে ৰাস্তাটো পুৰাতাত্বিক ধ্বংসাৱশেষ শিঙৰি পাহাৰ কোনোবাই যদি মোৰ নিচিনা ফেক্ট ভিডিঅ' বনোৱাৰ প্ৰতি আগ্ৰহী ইউটিউবত তেনেহ'লে এই প্লেচটোলৈ আহিব পাৰে আৰু এই প্লেচটোলৈ গৱেষণা আদি তেওঁলোকে কৰিব পাৰে আৰু বিশেষকৈ ৰিচাৰ্চ কৰি থকা বহুতৰ এই প্লেচটো যদি আহি এবাৰ চাইহি তাত বহুতখিনি সুবিধা হ'ব মানে এইট লাইনত যিসকলে ৰিচাৰ্চ কৰে আৰু তেখেতসকলৰ কথা কৈছিলোঁ পুৰাতাত্বিক বিভাগ যিটো আছে তেখেতসকলৰ কাৰণে আৰু কোনোবা যদি চিনেমা লাইনৰ মানুহে এই ভিডিঅ'টো চাই আছে চিনেমাৰ কাৰণে লোকেশ্যন বিচাৰি আছে লগতে চিনেমা ডকুমেণ্ট ফিল্ম আদিৰ বাবে এনেধৰণৰ ফটো বহুতে বিচাৰেতো তেওঁলোকেও এই জেগাটোলৈ এবাৰ আহি চাই যাবহি পাৰে অকল ইউটিউবাৰ্ছ ব্লগাৰ্ছ বা ডকুমেণ্টেৰী বনোৱাসকলৰ কাৰণে নহয় এই জেগালৈ আপোনালোকে সকলোৱে আহিব পাৰে সৰ্বসাধাৰণ ৰাইজে আহিব পাৰে আৰু বৰ্তমান সময়ত আহিলেতো খুবেই ভাল কাৰণ এতিয়ালৈকে এই জেগাটোত সোমাবৰ কাৰণে কোনো ধৰণৰ টিকেটৰ ছিষ্টেম এতিয়ালৈকে কৰা হোৱা নাই পিছলৈ হয়তো হ'বও পাৰে গতিকে এতিয়াই আহক সুযোগ থাকোঁতেই আৰু জেগাটো এবাৰ চাই লওকহি এবাৰ হ'লেও সকলোৱে আহি এই জেগাটো চাবহি লাগে এয়া চাওক চাৰিওফালে ধ্বংসাৱশেষ গোটেইবোৰ শিলৰ টুকুৰা মানে একদম শিলেই শিল চাৰিওফালে শিঙৰিৰ বিষয়ে জানিবলগীয়া আৰু চাবলগীয়া আৰু বহুত বিষয় আছে আমি মাত্ৰ এবেলাৰ কাৰণে গৈছিলোঁ এদিনৰ কাৰণে গৈছিলোঁ আৰু আমি যিমানখিনি ফুটেজ পাইছিলোঁ সেইখিনি আপোনালোকক দেখুৱালোঁ আৰু পিছলৈ যেতিয়া যাম আমি নতুন নতুন জেগা এক্সপ্ল'ৰ কৰি গৈ থাকিম সেয়াও আপোনালোকক দেখুৱাম নহ'লে আজি যদি ইমানকৈ সামৰিলোঁ পুনৰ লগ নতুন জেগালৈ তেতিয়াহ'লে সকলোকে পায়